নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অলমেডি টিপছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই এষ্টিমিন লিকুইড চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই এষ্টিমিন লিকুইড চিৰাপটো কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, এই চিৰাপটোত কি কম্পজিশ্যন আছে, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ মূল্য কিমান, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি বেনিফিটছ হ'ব আৰু আপোনাৰ কিবা ছাইড ইফেক্ট হ'ব নেকি, আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, এষ্টিমিন লিকুইড চিৰাপটোৰ 200 ml পেক আছে আৰু এই চিৰাপটোৰ মূল্য হ'ল 164 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। এই চিৰাপটো টেবলেটছ ইণ্ডিয়া লিমিটেডে মেনুফেকচাৰ কৰিছে। ইয়াত থকা মূল কম্পজিশ্যনসমূহ হ'ল ইয়াতে আছে: এস্কৰ্বিক এচিড, এল আইচলিচিন, এল মিথিঅনিন, এল ভেনিন, লিউচিন, থায়ামিন, ৰিবফ্লাভিন, পাইৰাডক্সিন, নিকোটিনামাইড, কেলছিয়াম, চাইনাকোবলামিন, ফলিক এচিড, ভিটামিন এ, কলিকেলচিফেৰল ইত্যাদি। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, এই এষ্টিমিন লিকুইড চিৰাপৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। বন্ধুসকল, এষ্টিমিন লিকুইড চিৰাপ হৈছে মাল্টিভিটামিন আৰু মাল্টিমিনাৰেল ছাপ্লিমেণ্ট, যিয়ে কোষৰ বৃদ্ধি আৰু স্বাস্থ্য বজাই ৰখাত সহায় কৰে। বন্ধুসকল, এই এষ্টিমিন চিৰাপে শৰীৰৰ তেজ গঠন কৰাত সহায় কৰে। এই চিৰাপে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰাত সহায় কৰে। বন্ধুসকল, যিসকল লোকৰ ছালৰ সমস্যা হৈছে, দৃষ্টিশক্তিৰ সমস্যা হৈছে, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যিসকল লোকৰ চুলি সৰা সমস্যা আছে, এনেকুৱা ক্ষেত্ৰতো এই চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, এষ্টামিন লিকুইড চিৰাপ হ'ল জীৱনৰ বাবে প্ৰয়োজনীয় এমিনো এচিড, শৰীৰত বহুতো হৰমন, এনজাইম, এণ্টিবডি প্ৰস্তুত কৰাৰ কাৰণে এই চিৰাপটোৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এই চিৰাপে মানসিক চাপ কমোৱাত সহায় কৰে আৰু ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। বন্ধুসকল, এই চিৰাপে পেশীৰ বিপাকীয় ক্ৰিয়া আৰু পেশীৰ কলাৰ পুনৰ উৎপাদনত সহায় কৰে। ইয়াত থকা থায়ামিনে শৰীৰৰ কোষত কাৰ্বহাইড্ৰেটৰ পৰা শক্তি উৎপাদন কৰাত সহায় কৰে। বন্ধুসকল, ইয়াত থকা ৰিবফ্লাভিনে শৰীৰত শক্তি যোগান ধৰে। বন্ধুসকল, এষ্টামিন লিকুইড চিৰাপৰ ড'জৰ সম্পৰ্কে আলোচনা কৰিম। এই চিৰাপটো এডাল ব্যক্তিয়ে 10 ml কৈ দিনত 2 বাৰ আপোনালোকে খোৱাৰ পিছত খাব লাগিব। খাদ্য খোৱাৰ পিছত 2 চামুচ মানে 10 ml কৈ আপোনালোকে খাব লাগিব। আৰু যিসকল লোকৰ এলাৰ্জি সমস্যা আগৰ পৰা হৈ থাকে বা যিসকল লোকৰ অপাৰেশ্যন কৰা আছে, সেইসকলে এই চিৰাপটো কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ উকত পাকত লগা, বমি হোৱা, ডায়েৰিয়া, উশাহ লোৱাত কষ্ট, মুখ ফুলি যোৱা, প্ৰস্ৰাৱৰ ৰং সলনি হোৱা, মূৰৰ বিষ, ছালৰ খজুৱতি, কষ্টকাঠিন্য আদি এনেকুৱা ধৰণৰ নৰ্মেল ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। বন্ধুসকল, ইয়াৰ ওপৰত যদি কোনো ধৰণৰ ছাইড ইফেক্ট দেখা দিয়ে বা কোনো ধৰণৰ গুৰুতৰ প্ৰভাৱ আপোনাৰ ওপৰত পৰে, তেন্তে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব আৰু চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই এষ্টামিন লিকুইড চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।